সমগ্ৰ ভাৰতবৰ্ষৰ লগতে বাণিজ্যিক চহৰ তিনিচুকীয়াতো অতি উলহ মালহেৰে কৃষ্ণ জন্মাষ্টমী উদযাপন কৰা হয়। কৃষ্ণ জন্মাষ্টমী উপলক্ষে তিনিচুকীয়াৰ বিভিন্ন নামঘৰত নিশা ভগৱান কৃষ্ণৰ জন্মাষ্টমী নাম কীৰ্তনেৰে উদযাপন কৰা হয়। ভগৱান কৃষ্ণৰ নাম কীৰ্তনেৰে ভক্তসকলে আৰাধ্যজনৰ আৰাধনা কৰে। আনহাতে তিনিচুকীয়াৰ দুৰ্গাবাৰী পূজা মন্দিৰত ইস্কন তিনিচুকীয়াৰ দ্বাৰা 2, 3 আৰু 4 ছেপ্টেম্বৰ তিনিদিনীয়ালৈকে কৃষ্ণ জন্মাষ্টমী উদযাপন কৰা হৈছে। কৃষ্ণ জন্মাষ্টমী উপলক্ষে দুৰ্গাবাৰী পূজা মন্দিৰৰ পৰা এক বিশাল ভক্তিময় শোভাযাত্ৰা বাহিৰ কৰা হয়। উল্লেখযোগ্য যে নাইজেৰিয়া, ৰাছিয়া, জাৰ্মানী আদি বিভিন্ন দেশৰ পৰা ভগৱান কৃষ্ণৰ ভক্তসকলেও উক্ত শোভাযাত্ৰাত অংশগ্ৰহণ কৰে। বিদেশী ভক্তসকলেও কৃষ্ণ ভক্তিত লীন হৈ নাম কীৰ্তনত অংশগ্ৰহণ কৰা দেখা যায়। এই সন্দৰ্ভত ইস্কন তিনিচুকীয়াৰ সম্পাদকে সংবাদ মাধ্যমক জনালে এনেদৰে। কৃষ্ণ জন্মাষ্টমী উদযাপন কৰিছোঁ, তিনিদিনীয়া কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। ২ছেপ্টেম্বৰ 2018 প্ৰথম দিনা অধিবাচৰ আয়োজন কৰা হৈছে যোৱাকালি। আজি আমাৰ জন্মাষ্টমী উদযাপন কৰিম আৰু অহাকালি আমাৰ নন্দ উৎসৱ উদযাপন হ'ব। তো ইয়াত আমাৰ ইস্কনৰ বিদেশী ভক্ত আমাৰ তিনিচুকীয়াত আগমন হৈছে। আমাৰ তিনিচুকীয়াবাসীক হৰিনাম কেনেকুৱা ল'ব লাগে আৰু হৰিনাম ল'লে আমি কেনেকুৱা আনন্দ উপভোগ কৰোঁ, আমাৰ মনত কেনেকুৱা আমি শান্তি উপভোগ কৰোঁ, এইটো আমাক সহযোগিতা কৰিবৰ কাৰণে ইস্কনৰ ৰাছিয়া, ইটালী, জাৰ্মান আৰু নাইজেৰিয়াৰ পৰা আহিছে ভক্তবিলাকে আৰু ইয়াত আহি কিনে আমাক আনন্দ প্ৰদান কৰিছে। ইয়াতে তিনিদিনে আমাক সহযোগিতা কৰিব আৰু আমাৰ আজি শোভাযাত্ৰা ওলাইছিলে ৰাতিপুৱা 10 বজাত। ইয়াত আমাৰ বিদেশী ভক্ত সিহঁতে আছিলে আৰু বিভিন্ন স্কুল, বিদ্যালয়, মহাবিদ্যালয়ৰ পৰা আৰু শিক্ষক শিক্ষয়িত্ৰী আৰু তিনিচুকীয়াৰ ৰাইজ ইয়াত সহযোগিতা কৰিছে।